দল ডাঙৰ নে ব্যক্তি ডাঙৰ, বিজেপি ডাঙৰ নে প্ৰধানমন্ত্ৰী মোদী ডাঙৰ? বিজেপি দল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যেন একাকাৰ হৈ পৰিছে। গুজৰাট বিধানসভাৰ শেহতীয়া প্ৰচাৰ অভিযানে এটা কথাই স্পষ্ট কৰি তুলিছে যে বিজেপি মানে প্ৰধানমন্ত্ৰী মোদী, প্ৰধানমন্ত্ৰী মোদী মানেই বিজেপি। দেওবাৰৰ দিনটোত সেই কথাই যেন আকৌ এবাৰ প্ৰমাণ হৈ গ'ল। দেওবাৰে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছিল গুজৰাটৰ গিৰ সোমনাথ জিলাত। সোমনাথ মন্দিৰৰ সমীপৰ এখন জনসভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীৰ আহ্বান, প্ৰতিটো বুথতেই বিজেপিৰ বিজয় নিশ্চিত হোৱাটো বিচাৰো। মোৰ কাৰণে আপোনালোকে এয়া কৰিবনে? আপোনালোকে মোক সহায় কৰক, বিজেপি প্ৰাৰ্থী নিজেই বিজয়ী হ'ব। આપણે આ વિધાનસભા જીતીશું, વિધાનસભા જીતીશું કર્યા કરીએ, પણ પોલિંગ બુથ જીતવાની જવાબદારી કોની નક્કી ના કરીએ? તો મારો તો આગ્રહ છે કે આ વખતે આપણે પોલિંગ બુથ બધા જીતવા છે, જીતી બતાવજો ભાઈઓ, વધુમાં વધુ મતદાન અને વધુમાં વધુ પોલિંગ બુથ જીતવાના સંકલ્પ સાથે આ ચૂંટણીમાં આ લોકશાહીના ઉત્સવને આપણે ઉજવવો છે। અને બીજી એક મારી ઈચ્છા છે જે તમારે પૂરી કરવાની છે, આ વખતે આ ચૂંટણીમાં હું કામ આટલું બધું શું કરવા કરું છું? અર્થાત પ્રધાનમંત્રી મોદીએ નિજ દલ બા નિજ દલર પ્રાર્થી હોય ન હોય ભૂત વિચારીસે નિજર નામત નિજર ઈચ્છા પૂર કરીબલોઈ જનતાક ઉદ્દત્ત આહ્વાન જનાઈસે। ગુજરાતৰ નિર્বাচনতে প্ৰথমবাৰৰ বাবে এনে দৃশ্য দেখিবলৈ পোৱা হোৱা নাই। ইয়াৰ পূৰ্বেও প্ৰধানমন্ত্ৰী মোদীয়ে দলৰ নামত নহয় নিজৰ নামত ভূত ভিক্ষা কৰি আহিছে। প্ৰধানমন্ত্ৰী মোদীৰ এই ৰাজনৈতিক কৌশলে এটা প্ৰশ্নই উত্থাপন কৰিছে যে বিজেপি দল প্ৰধানমন্ত্ৰী মোদী নিৰ্ভৰ হৈ পৰিছে নেকি? প্ৰধানমন্ত্ৰী মোদী অবিহনে বিজেপিৰ বিজয় অসম্ভৱ নেকি? বিজেপিৰ ভিতৰ চৰাটো স্বাভাৱিকতে এই প্ৰশ্নবোৰে চৰ্চা লাভ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।